যিদৰে প্ৰতিটো কথাৰে এটা ডেফিনিট এণ্ডিং পইণ্ট নাথাকে, একেদৰে সকলো কথাৰ ষ্টাৰ্টিং পইণ্ট এটাও নাথাকে বুলি ভবাটো ভুল। আমি গম নোপোৱাকৈয়ে প্ৰতিটো কথাৰ এটা আৰম্ভণি থাকে, এটা ষ্টাৰ্টিং পইণ্ট। জ্বলি ছাই হোৱাৰ পৰা পুনৰ জি উঠালৈ ফিনিক্সে তাৰ ষ্টাৰ্টিং পইণ্ট পাহৰিব পাৰে, কিন্তু আমাৰ কাহিনীবোৰ ফিনিক্সৰ লেখীয়া মুঠেও নহয়। যোৱাবেলি ফাগুনত আমি যিখিনিত ৰৈ গৈছিলোঁ, যি কথা ক'বলৈ তেতিয়া বাকী ৰৈ গ'ল, এইবেলি ফাগুনৰ আৰম্ভণি একজেক্টলি সেই কেফেটেৰিয়াখনৰ পৰা। আই মিন দ্য ষ্টাৰ্টিং পইণ্ট ইজ হিয়াৰ। অলপ পাতলকৈ পাতলকৈ ফাগুনক বুকুত লৈ নিসংগতাৰ হুইস্কিত ডুবি থকা মানুহৰ এই পাতল পেক পেথেটিক। ডুবিম বুলি জেদ ধৰা মানুহৰ পেগৰ অংক নাথাকে, এনে অংক কেমিষ্ট্ৰি লেবৰ। নিসংগ ৰাতিত ই ইনভেলিড। আচলতে বেদক জি চোৱা বাটত নিজৰ মানুহে মানুহক এৰি থৈ যায়, যিটো ষ্টপেজত ৰৈ ৰৈ বিচৰা মানুহজনক কেতিয়াও ঘূৰাই আনিব নোৱাৰি। মানুহ তেতিয়াই ডুবিবলৈ আৰম্ভ কৰে। বাহিৰত ফাগুন বুলি জানিও যেতিয়া লিখিব নোৱাৰি শিমলু ফুলাৰ পদ্য, অথবা হাতত হাত থৈ ক'ব নোৱাৰি তোমাৰেই যেন ভালোবাসি আছি শতৰূপে শতবাৰ জনমে জনমে যুগে যুগে অনিবাৰ। মানুহ তেনেকৈয়ে ডুবে। এবাৰ ডুবিলে পাৰলৈ ঘূৰি আহেনে? নাজানো। আৰু আগৰ দৰে হ'ব পাৰেনে মানুহ? পাৰে নোৱাৰে। আঁতৰি যোৱা মমতাজক বিচাৰিলেও যিদৰে তাজে ঘূৰাই আনিব নোৱাৰে, যিদৰে অৰ্জুনে কবিতা লিখিও উভতাই আনিব নোৱাৰিলে হেৰাই যোৱা প্ৰেয়সীক, একেদৰে এবাৰ ডুবা মানুহকো বিচাৰিলে আগৰ দৰে ঘূৰাই পাব নোৱাৰি। অৱশ্যে ফাগুনক মনত পেলাই গগনদাৰ দোকানত চিগাৰেট টানি টানি ট্ৰেজিক প্ৰেমিকৰ দৰে ক'ব পাৰি, কিন্তু অহ মাই চাৰ্মিং ফেব্ৰুৱাৰী। এই এটা দিন যদি ভেলেণ্টাইনৰ বাবে ৰিজাৰ্ভ, তেন্তে প্ৰতিদিনে প্ৰেম উদযাপন কৰা সকলৰ কেলেণ্ডাৰৰ পৰা কিয় উঠাই দিয়া নহয় এই 14 ফেব্ৰুৱাৰী? যদি এই এটা দিনতে বজাৰৰ সকলোগিলাপ ৰঙা হৈ উঠে, তেন্তে সকলো বাগিচাৰ পৰা আঁতৰোৱা হওক এই বিজ্ঞাপন, মাই লাভ ফৰ ইউ ইজ এ জাৰ্ণি ষ্টাৰ্টিং এট ফৰএভাৰ এণ্ড এণ্ডিং এট নেভাৰ। আৰু অলপ যোৱাবেলি আজিৰ দিনটোতে তাই কৈছিল, শুনা ঝুনা, তোমাক ৰোমেণ্টিক ভাৱনাত ডুবাবলৈ মই কোনো ফাগুনৰ এজেণ্ট নহয়, তথাপিও শীতৰ ককটেইলত অলপ ফাগুন বাকী দিলে তুমি চিয়াৰছ বুলি ক'বাতো। কোৱা নহ'ল আৰু আজি এজেণ্টবিহীন এই চহৰলৈ ফাগুনক আদৰাৰ কি অপূৰ্ব আয়োজন। সেই একেই ফাগুন, একেই হিট, একেই হিটৰ ককটেইল। Cheers.